হয়, গাহৰি পালনেৰে স্বাৱলম্বিতাৰ বাট বুলিছে আমগুৰি লালিম চাপৰি এজন যুৱকে। আৰু মই বৰ্তমান তেওঁৰ সেই গাহৰি যি ফাৰ্ম, সেই ফাৰ্মত উপস্থিত আছোঁ। মই সামগ্ৰিক পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। যি সময়ত অসমৰ বহু শিক্ষিত যুৱকে আচলতে এটা চৰকাৰী চাকৰি নাপায়, হতাশাত ভুগিছে, তেনে সময়তে আমগুৰি লালিম চাপৰি মনোজ গগৈ নামৰ এজন যুৱকে তেওঁ প্ৰায় কেইবাবছৰো ধৰি গাহৰি পালন কৰি স্বাৱলম্বিতাৰ বাট বুলিবলৈ সক্ষম হৈছে। মই এই মুহূৰ্তত যি সামগ্ৰিক দৃশ্য, সেই মুহূৰ্তত সেই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ। আৰু তেওঁ প্ৰায় 10-15 বছৰ ধৰি এই ব্যৱসায়ৰ লগত জড়িত হৈ আছে বুলি আমি গম পাইছোঁ। আমি তেওঁৰ পৰা জানিম আচলতে তেওঁ কেনেদৰে ব্যৱসায় আৰম্ভ কৰে আৰু বৰ্তমান সময়ত কেনে অৱস্থাত উপনীত হৈছে, মই তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম। কিন্তু আপোনালোকে দেখিছে আচলতে এই দৃশ্য, আৰু এই দৃশ্য হ'ল আমগুৰি লালিম চাপৰিৰ। আৰু এই গ্ৰামাঞ্চলৰ ভিতৰত এজন শিক্ষিত যুৱকে তেওঁ প্ৰায় 10-15 বছৰ ধৰি এইদৰে গাহৰি পালন কৰি স্বাৱলম্বিতাৰ বাট বুলিছে। কিমান বছৰ ধৰি আপুনি এনেদৰে জড়িত হৈ আছে আৰু কিমান লাভৱান হৈছে? হয়, মই আজি প্ৰায় 15 বছৰমান ধৰি ইয়াৰ লগত জড়িত হৈ আছোঁ। ঠিকেই আছে, এনেই মোটামুটি ঠিকেই আছে। কিমান আছে গাহৰি, কিমান আছে? গাহৰি মোৰ এতিয়া মাইকী গাহৰি 11জনী আছে আৰু মতা সঁচৰ কাৰণে 2টা আছে, পাঠা আছে। সঁচসমূহ ক'ৰ পৰা আনিছিলে আপুনি? সঁচসমূহ মই আনিছিলোঁ তেজপুৰৰ মনোজ বসুমতাৰী দাদাৰ পৰা আনিছিলোঁ। আজি 3 বছৰ হৈ গৈছে সঁচটো অনা, তাৰ পৰা আনিছিলোঁ। এটা গাহৰি কিমানত বিকে আজি? গাহৰি এনেই মই ডাঙৰ গাহৰিটো আচলতে হেৰি হয়, সেইটো ক'বলৈ অকণমান দিগদাৰ হয়। 40,000 হওক, 45,000 তেনেকুৱা যিকোনো দামত ৱেট হিচাপত আপোনাৰ ৱেটত বিক্ৰী হয়। আৰু মই পোৱালিবোৰ বিক্ৰী কৰোঁ 6,000 টকাত। আপুনি পোৱালিৰ কাৰণেহে আচলতে হেৰি, মই এইখন আচলতে ব্ৰিডিং ফাৰ্মৰ কাৰণেহে কৰিছোঁ, ফেটেনিং হিচাপে নহয়। ব্ৰিডিং ফাৰ্ম লাষ্টত খালি মাক মানে বাপেকবোৰক বিকা হয় আৰু পোৱালিৰ কাৰণেহে আচলতে। উপাৰ্জন কেনেধৰণৰ হৈছে? ধৰক ছিজন লৈ উপাৰ্জন চাগে বেলেগ হয়, গতিকে যি সময়ত ধৰক বিক্ৰী হয় কেনেদৰে? এটা বেষ্টত আচলতে হেৰি হয়, আপোনাৰ 11জনী পোৱালি গড়ে 10টাকৈ দিলেও ধৰক আপোনাৰ 100মান পোৱালি হৈ যায়। 100 পোৱালি 6,000 টকা হিচাপত আপোনাৰ 6 লাখমান টকা হয় আৰু এটা ছিজনত, মানে 7 মাহ মানত ধৰক 6 লাখমান টকা। আপুনি ধৰক যিটো আশালৈ ফাৰ্মখন আৰম্ভ কৰিছিলে, সেই আশাটো এতিয়ালৈকে আপোনাৰ পূৰণ হৈছে বুলি আপুনি ভাবেনে? পূৰণ মানে হৈছে, নোহোৱা নহয়, হ'লেও মানে আৰু আছে বহুত, মানে কিবা এটা কৰিবলৈ হেৰি আছে আৰু আশা আছে মানে ভালকৈ কৰিবলৈ। সিমান ধৰক হেৰি হোৱা নাই, তথাপিতো যিমানখিনি পাৰিছোঁ মানে ঠিকেই আছে আৰু মোটামুটি। হয়, নিশ্চয়কৈ এইদৰে শুনিলে তেওঁ দীৰ্ঘদিন ধৰি যিহেতু গাহৰি ব্যৱসায়ৰ লগত জড়িত হৈ আছে, আৰু আচলতে নতুন প্ৰজন্মৰ আশা থাকে, সপোন থাকে, আৰু সেই সপোনবোৰ আচলতে এটা চৰকাৰী চাকৰিতে সীমাবদ্ধ থাকে। কিন্তু তেনে সময়ত দেখা পোৱা গৈছে যাতে গাহৰি পালন কৰিও স্বাৱলম্বী হ'ব পাৰি, নিজৰ আশা আৰু সপোন পূৰণ কৰিব পাৰি। কি ক'ব, যিহেতু আপোনাৰ ভাইটি হয়, তেওঁ আজি দীৰ্ঘদিন ধৰি এইদৰে ব্যৱসায় কৰি স্বাৱলম্বিতাৰ বাট বুলিবলৈ সক্ষম হৈছে, গতিকে আপুনি কি ক'ব ককাইক হিচাপে? হয়, এওঁ মোৰ ভাই শ্ৰী মনোজ গগৈ। কলেজীয়া শিক্ষা সমাপ্ত কৰাৰ পিছত ভালে কেইবছৰ উপাৰ্জনৰ পথ বিচাৰি ইফালে সিফালে ঘূৰি ফুৰিলে। শেষত মানে গাহৰি পালনৰ পথটোকে তেখেতে স্বাৱলম্বনৰ পথ হিচাপে বাছি লৈছে। আজিৰ পৰা প্ৰায় 15 বছৰৰ পৰা এনেধৰণে নেৰানেপেৰা প্ৰচেষ্টাৰে লাগি আছে। প্ৰথম অৱস্থাত 2টা, তাৰ পাছৰ 2 বছৰৰ পিছত একেলগে 10টা তেওঁ তেজপুৰৰ পৰা আনিলে, পোৱালি জগাবৰ কাৰণে। আৰু যিহেতু এইটো বহুল ভিত্তিত কৰিব পাৰিলে, এতিয়া যিটো দেখিবলৈ পাইছোঁ, মোৰ এই ক্ষেত্ৰত অভিজ্ঞতা অকণমান কম তেওঁতকৈ, তেওঁৰে অভিজ্ঞতা বেছি। তো গম পাইছোঁ যে বহল ভিত্তিত যদি কৰিব পৰা যায়, তেতিয়া ইয়াত যথেষ্ট পৰিমাণে লাভ পাব পৰা যায়। তাৰ বাবে মূলধনৰ প্ৰয়োজন। তো আমাৰ এওঁৰ ক্ষেত্ৰত এইটো কি হৈছে, মূলধনৰ অভাৱৰ হেতুকে বহুল ভিত্তিত আৰম্ভ কৰিব পৰা নাই। এতিয়া দেখিবলৈ পাইছোঁ বছৰটোত 70ৰ পৰা 100টা পোৱালি সি বিকিবলৈ সক্ষম হৈছে। কিন্তু তেওঁ বছৰটোত 2 লাখৰ পৰা 3 লাখ টকাৰ ভিতৰত উপাৰ্জন হৈছে বুলি কয়। বিশেষকৈ ইয়াত আটাইতকৈ বেছি খৰচ হয় মানে খাদ্য সামগ্ৰীৰ মূল্যটো বহুত বেছি হোৱাৰ কাৰণে, খাদ্য সামগ্ৰীৰ মূল্যটো বেছি হোৱাৰ কাৰণে। হয়, নিশ্চয়কৈ দেখা পোৱা গৈছে এতিয়া মনোজ গগৈ তেওঁ আচলতে আৰু কৈছে যে এটা সপোন, তেওঁ 2টা গাহৰি লৈ আৰম্ভ কৰিছিল, আৰু তাৰ পৰৱৰ্তী পৰ্যায়ে আপোনালোকে দেখিছে বছৰি 2-3 লাখ টকাৰ তেওঁ গাহৰি বিক্ৰী কৰি তেওঁ লাভ কৰিবলৈ সক্ষম হয়। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ এই লালিম চাপৰিস্থিত যি মনোজ গগৈৰ যি ফাৰ্ম, আৰু সেই ফাৰ্মৰ জৰিয়তে তেওঁ কেনেদৰে স্বাৱলম্বী হ'বলৈ ধৰিছে, এই মুহূৰ্তত আপোনালোকে দেখিছে। আৰু এইদৰে আচলতে মানুহৰ যদি ধৈৰ্য থাকে, মানুহৰ যদি সাহস থাকে, তেনেহ'লে সৰু সপোন এটাও আচলতে এনেদৰে পূৰ্ণতা পাব পাৰি। এই দৃশ্য আপোনালোকে দেখিলে গ্ৰামাঞ্চলৰ বুকুৰ পৰা। আৰু এইদৰে আমগুৰি লালিম চাপৰি এইদৰে মনোজ গগৈ এতিয়া গাহৰি পালনেৰে স্বাৱলম্বিতাৰ বাট বুলিছে।